Hi friends, আজি 2024 1 জানুৱাৰী হয় গতিকে 1 জানুৱাৰী বুলি আজি অলপ ওলাই আহিলো আজি ৰাণীখামাৰৰ ফালে আমি যাম মৈত্ৰী আৰু মই আমি দুই ওলাইছো প্ৰথমে যাম ৰাণীখামাৰ আৰু তাৰ পিছত আমি যদি পাৰো চান্দুবিটো এবাৰ সোমাম পিকনিক হিচাপে ওলাইছো যদিও আমি তাত একো ৰান্ধি নাখাওঁ কোনোবা ৰেষ্টুৰেণ্টত আমি কিবা এটা খাম কিন্তু ব্ৰেকফাষ্টটো আমি লৈ লৈছো গতিকে ফ্ৰেণ্ডছ এতিয়া আমি ৰাস্তাত আছো হাইৱেত গতিকে বলক আমাৰ লগত আপোনালোকক হেপী নিউ ইয়াৰ দিছো আপোনালোক সকলোকে বছৰটো যেন সকলোৰে কাৰণে ভালে যায় গতিকে ফ্ৰেণ্ডছ বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ বৰজাৰ এয়াৰপোৰ্ট পাৰ হৈ বাওঁফালে এটা ৰাস্তা সোমাই গৈছে আৰু সেইটোৱে চান্দুবিৰ ফালে যাব পাৰি আৰু সেই ৰাস্তাটো পাৰ হৈ আমি এই চান্দুবিলৈ যোৱা মেইন ৰোডত আমি গৈ আছোঁ এয়া চাওক কিমান ধুনীয়া এই ৰাস্তাটো যথেষ্ট বহল গাড়ীৰ ভিৰ একেবাৰে কম এইখিনি সময় প্ৰায় দিনৰ 9:30 মান হৈছিল চাওক কিমান সুন্দৰ ৰাস্তা এতিয়া এই ডাঙৰ ৰাস্তাটো পাৰ হৈ আমি এটা সৰু ৰাস্তাৰে গৈ আছোঁ চান্দুবিৰ ফালে এয়া চেগুনৰ গছ কিছুমান এনেকৈ আছে এইখিনি খুব ফেমাছ হয় চান্দুবিলৈ গ'লে এই ঠাইখিনি সকলোকে আকৰ্ষণ কৰিব পৰা এক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এয়া চাওক ওখ ওখ গছবিলাকৰ মাজে মাজে সৰু ৰাস্তা এটা ৰাস্তাটো বহুতেই বেছি সৰু এখন গাড়ী যদি বিপৰীত ফালৰ পৰা আহে খুব ক্ৰছিংটো দিয়াত কষ্ট হয় এয়া চাওক আমাৰ আগে 2-4খন গাড়ী গৈ আছে কিমান ধুনীয়া এক পৰিৱেশ সৰু ৰাস্তা অলপমান পাহাৰুৱা এই ওপৰলৈ উঠিব লাগে আকৌ তললৈ নামিব লাগে ৰাস্তাটো কিন্তু ভাল যদিও খুবেই সৰু দলং আছে এই ৰাস্তাটোত 2-3খন মান দলং দেখিছোঁ দলং কেইখন পকী হয় এয়া চাওক ফ্ৰেণ্ডছ আপোনালোকে গৈ খুব ভাল পাব চাৰিওফালে গছ গছনিৰ মাজেৰে সৰু ৰাস্তাটো দূৰত পাহাৰ এয়া ফ্ৰেণ্ডছ আমি আহি পালোঁ ৰাণীখামাৰ এয়া হ'ল কুলচি নদী আৰু এয়া নাওসমূহ আপোনালোকে দেখিছে এই নাওবিলাকত উঠিব পৰা যায় এয়া চাওক ফ্ৰেণ্ডছ এই বাওঁফালে থকা ঠাইবিলাকত বিভিন্ন বনভোজ খোৱা পাৰ্টিবিলাক আহি ইয়াত বহিছে হাই ফ্ৰেণ্ড এয়া চাওক আমি আহি পালোঁ ৰাণীখামাৰ অকণমান দেৰি হ'ল আমি ব্ৰেকফাষ্টটো কৰি ল'লোঁ আচলতে আপোনালোকক দেখুওৱা নহ'ল এইবিলাক আমি লৈ আনিছোঁ ব্ৰেড বাটাৰ এইবিলাক ইয়াৰ ভিতৰত লৈ আনিছোঁ খেজুৰি এইবিলাক এনেকৈ লৈ আনিছোঁ এইবিলাক আমি খালোঁ আৰু ইয়াৰ বাহিৰত সৰু সৰু দোকান আছে ষ্টল লগোৱা আছে আপোনালোকক পিছৰ অংশত দেখুৱাম এই তাৰ পৰা আমি চাহ আৰু যিটো ভাপত সিজোৱা পিঠা সেইটো খালোঁ এয়া চাওক মৈত্ৰী আমি দুটা খালোঁ এতিয়া অকণমান ঘূৰিম এই জেগাখিনি ঘূৰি কিনে ইয়াৰ পৰা আমি ওলাই যাম ওচৰত এটা ৱাটাৰফল আছে সেই ৱাটাৰফলটো চাম তাৰপিছত যদি সময় পাওঁ আমি চান্দুবিত বিলখনো যাম ফ্ৰেণ্ডছ এতিয়া বহুত ধূলি আছে মৈত্ৰীয়ে এতিয়া মাস্কখন পিন্ধি ল'ব গতিকে ফ্ৰেণ্ডছ বলক আপোনালোককো দেখাওঁ ফ্ৰেণ্ডছ ৰাণীখামাৰৰ এই দোকানবিলাকলৈ চাওক সৰু সৰু দোকানবিলাক ইয়াত বহিছে চাহ ভাপত সিজোৱা পিঠা এইবিলাক খাব পাৰি বেকগ্ৰাউণ্ডত নদীখন দেখিছে ফ্ৰেণ্ড আপোনালোকে এয়া চাওক হাই ফ্ৰেণ্ড আমি এতিয়া অকণমান পাহাৰুৱা এই জেগাখিনি আৰু নদী এটা আছে এইটো হৈছে কলচী নদী এয়া চাওক বেকগ্ৰাউণ্ডত হাই ফ্ৰেণ্ডছ আপোনালোকে দেখিছে বেকগ্ৰাউণ্ডত কলচী নদী কুলচি বুলিও কয় ন কুলচি নদী ইয়াত মানে বোটৰ সুবিধা আছে উকিয়াম নামৰ যিটো লেক আছে তালৈকে ইয়াৰ পৰা বোটৰ ছাৰ্ভিচ আছে 1 ঘণ্টা লাগে পাৰ হেড 300 টকা বুলি কৈছে এনেকৈ সুবিধা আছে গতিকে চাওক জেগাখিনি সৰু কিন্তু এনে ভালেই লাগিছে কিন্তু বেছি ডাঙৰ এৰিয়া এটা নহয় এতিয়া আজি সোমবাৰ হোৱাৰ কাৰণে ভিৰ বৰ বিশেষ হোৱা নাই কিন্তু যদি এইটো বহুত বেছি ভিৰ হ'লে তেতিয়াহ'লে জেগাখিনিত মানে ট্ৰেফিক হৈ গ'লে মানে ৰাস্তাটো একেবাৰে সৰু
কিন্তু ধুনীয়া, সৰু যদিও ধুনীয়া। আজি ভাল লাগিছে, আজি মানে বেছি ভিৰ হোৱা নাই। ধৰক আহিছে মানুহ, গাড়ী ভালেকেইখনো আছে ইয়াত, 40ৰ ওপৰত আছে, কিন্তু সেই ৰাছটো ইয়াত হোৱা নাই। চবেই ধুনীয়াকৈ বহি কিনে ভাত বনাবৰ জেগা ইয়াত উলিয়াই ল'ব পাৰিছে, আৰু খুব ঠাণ্ডা শীতল পৰিৱেশ এটা, খুব ভাল লাগিছে ফ্ৰেণ্ডছ। এতিয়া আমি এনেকৈ এপাক ঘূৰিলোঁ, ব্ৰেকফাষ্টটো কৰিলোঁ, আপোনালোকে দেখিলে। এতিয়া জলপ্ৰপাতটো চাম, তাৰপিছত আমি চানডুবি লেকলৈকে যাম। গতিকে ফ্ৰেণ্ডছ ব'লক, আপোনালোকেও ভিডিঅ'টো চাই থাকক। ফ্ৰেণ্ডছ, এয়া আমি কুলচী নদীৰ বালিচৰত ফালে আহিলোঁ, বিচত অলপ খোজকাঢ়োঁ। বাহিৰত বহুত ধূলি, কিন্তু ইয়াত বিচত ধূলিটো অকণমান কম। ৰাস্তাৰ বহুত গাড়ী আছে কাৰণে ৰাস্তাত খুব ধূলি আছে। চাওক, ৰ'দটো দি আছে যদিও তেনেকুৱা মানে গাত ধৰি যোৱা ৰ'দ নহয়, পানীৰ বেছি দোৱা নহয় ইয়াত। এক আঁঠু সমানো পানী ইয়াত নাই। চাওক বিচখন, নদীত পানী বেছি নাই, আপোনালোকে দেখিছে যিবিলাক মানুহ পানীত নামিছে। চাওক, আঁঠুৰ সমানো তল যোৱা নাই। বহুত ধুনীয়া, আৰু কুলচী নদী আগত দেখাও নাছিলো। বহুত পানীৰ লেভেলটো একেবাৰে কম আছে। মই কিন্তু যদি চেণ্ডেল এযোৰ, আচলতে চেণ্ডেল এটা আনিব লাগে। একদম সঁচা কথা, পিকনিকত মই জোতা পিন্ধি আহিলোঁ, এতিয়া জোতাটো আৰু মই পিন্ধিব নোৱাৰোঁ ন। মোৰ কিন্তু একবাৰ এনে নামো লাগিছে। নামো নেকি? নালাগে দে, জোতাযোৰ ভিজিব। একো নহয়, হা, ধুই কিনে আকৌ পিন্ধি ল'ম আৰু জোতাযোৰ। গোটেই বালি লাগিব। ইমানলৈ যাব পাৰিবা না? বহুত ধুনীয়াকৈ যাব পাৰি তালৈ। নামি লওঁ নেকি একবাৰ? তুমি যাবা? বালি উঠিব ন, ৱাটাৰফলত নামিবা দিয়া। সেইফালে কিবা গাঁও আছে নেকি, সিটো পাৰে? সেইবিলাক ঘৰত দেখোন, ঘৰ এইফালে এখন গাঁও কিজানি। এইবিলাক বেৰ দিয়া আছে, কিবা আছে সেইফালে। 1 তাৰিখ বুলি ভাল লাগিছে। ফ্ৰেণ্ড, এয়া আমি পানীত নামিলোঁ, পানীত নামিলোঁ চবেই। নামাৰ কাৰণে আৰু নামিয়ে দিলোঁ, আৰু ভাল লাগিলে। ঠাণ্ডা পানী, খুব ঠাণ্ডা। ধাৰ আছে দেই পানীটোত, মানে কাৰেণ্ট আছে। যিটো ধাৰ আছে নহয়, সেইটো ধাৰ অলপ আছে। চাওক ফ্ৰেণ্ডছ, আমি পানীত, বহুত ঠাণ্ডা। খুব ভাল লাগিছে পানীত নামি। ইয়াত মানুহে ফুটবল খেলি আছে, চাওক ফ্ৰেণ্ডছ, ফুটবল খেলি আছে। এইখিনিত অলপ দোৱা আছে। নাযাওঁ দে সিফালে, পানী ইমান ভাল লাগিছে পানীত খোজকাঢ়ি। পানীটো ইমান চেঁচা, নাযাবা আৰু। চাফা ন? এনেদৰে আমি নতুন বৰ্ষৰ 1 তাৰিখটো এনেকৈ পালন কৰিলোঁ। ফ্ৰেণ্ডছ, চাওক কি ধুনীয়া নেচাৰেল পৰিৱেশত, খুব ভাল লাগিছে ইয়াত আহি। ৰাণীখামৰ পিকনিক স্পটৰ পৰা অকণমান দূৰত আৰু এটা হেৰি আছে, ৱাটাৰফল এটা আছে। নামটো এই চাই কিনে ক'ব বাৰু। সেইটো ৱাটাৰফলত এতিয়া আমি গৈ আছোঁ। পাৰ্কিঙৰ সুবিধা আছে, পাৰ্কিং প্ৰতিখন গাড়ী 30 টকা। নামটো নাই বোলে। আৰু পাৰ্কিং 30 টকা, আৰু পাৰ হেড 10 টকাকৈ লয় ৱাটাৰফলটো চাব আহিলে। খুব ভাল পৰিৱেশ। এয়া চাওক,
ফ্ৰেণ্ডছ বলক ৱাটাৰফলটো চাওঁ এয়া ফ্ৰেণ্ড চাওক দূৰৰ পৰাই আপোনালোকক দেখাইছোঁ নিজৰাটো এয়া দূৰত চাওক ফ্ৰেণ্ডছ চাওক এনেকৈ ওপৰলৈ উঠি যোৱাৰ কাৰণে ৰেলিং বনাই দিয়া আছে খুব সাৱধানে এইখিনি খোজ কাঢ়িব লাগে ওপৰত ফ্ৰেণ্ড এনেকৈ ওপৰলৈ যাব লাগে এয়া চাওক আমাক চাওক মতি আৰু মই সেনেকৈ আহি আছোঁ ভাগৰ লাগিছে কাইলৈ আহি থকা বহুত মানুহ আছে ফ্ৰেণ্ড এইবিলাকত কেনেকৈ যাব পাৰি আমি সেইফালে কি কৰোঁ অলপ যাওঁ ওচৰলৈ এই তালৈ সেইটো পইণ্টটোক লৈকে যাওঁ চাওক ফ্ৰেণ্ড নিজৰাটো চাওক আৰু ফ্ৰেণ্ড এয়া চাওক ইমান ধুনীয়া এইটো নিজৰা ৱাটাৰফল চাওক ফ্ৰেণ্ড খুব ভাল লাগিছে চাই লওক ফ্ৰেণ্ডছ বলক ৱাটাৰফল চালোঁ এতিয়া আমি চান্দুবিৰ ফালে গৈ থাকোঁ বহুত ৰিস্কি এই ৰাস্তাটো খুপি খুপি তললৈ নামি আছোঁ চাওক ফ্ৰেণ্ড ইমান ধুনীয়া ফ্ৰেণ্ডছ নিজৰাটো চাই আহি এতিয়া আমি পালোঁ চান্দুবি বৰ্তমান 1 জানুৱাৰীৰ পৰা কেইদিনমানলৈ চান্দুবি ফেষ্টিভেল চলিব আৰু আজি প্ৰথম দিন এয়া চাওক মানুহবিলাক গৈ আছে চান্দুবি ফেষ্টিভেল চাবলৈ পাৰ্কিঙৰ বহুত ধুনীয়া সুবিধা আছে পাৰ ভেহিকেল 50 টকাকৈ লয় কিন্তু খুব ধুনীয়া এটা পাৰ্কিং আছে ফেষ্টিভেলৰ পৰা প্ৰায় 200 মিটাৰ দূৰত এয়া হ'ল থলুৱা খাদ্য সম্ভাৰৰ স্থান এয়া চাওক বিভিন্ন কমলা ঔটেঙা নাৰিকল মাকৈ ইত্যাদিবোৰ ইয়াত পোৱা যায় এয়া হ'ল ঘুগুনি বিভিন্ন মিঠাই গজা জেলেবি ইত্যাদি দোকান এয়া চাওক এয়া থলুৱাভাৱে উৎপাদিত বিভিন্ন ফল মূল আৰু পলু আপোনালোকে দেখিছে মহিলাগৰাকীয়ে এয়া বিক্ৰী কৰি আছে কৰ্দৈ টেঙা এয়া বিভিন্ন প্ৰজাতিৰ শুকান মাছ এয়া হ'ল পৰম্পৰাগত থলুৱা ভাতৰ হোটেল এয়া চাওক বিভিন্ন প্ৰজাতিৰ শুকান মাছ বিক্ৰী কৰি থকা হৈছে এয়া হ'ল মিচিং ষ্টাইলত বনোৱা খাদ্য আৰু ফ্ৰেণ্ড এয়া হ'ল চান্দুবি বাণিজ্য মেলাৰ প্ৰৱেশদ্বাৰ এয়া আমি খাদ্য মেলাৰ পৰা আহি বাণিজ্য মেলাত প্ৰৱেশ কৰিলোঁ প্ৰথম দিনা হিচাপে যথেষ্ট ভিৰ সময় হৈছিল এইখিনি সময়ত দুপৰীয়া প্ৰায় 1 বজা এয়া চাওক বিভিন্ন মনোহাৰী ষ্টেচনাৰী আইটেমৰ দোকান বিভিন্ন প্ৰকাৰৰ দা কটাৰী ইয়াত বিক্ৰী কৰি থকা হৈছে সেইবিলাক ঝাৰু বিক্ৰী কৰিছে ল'ৰা ছোৱালীৰ খেলনা সামগ্ৰী বন্দুক পিষ্টল এইবিলাক বেগ চাওক লগতে আকৌ এইবিলাক খেলনা সামগ্ৰীৰ দোকান
আমি ইয়াত কেঁচা চানা খাইছিলোঁ এই বাণিজ্য মেলাৰ পৰা ওলাই আমি এখন প্ৰদৰ্শনীত সোমালোঁ। এয়া হৈছে প্ৰদৰ্শনী। এয়া চাওক, মাছ ধৰা বিভিন্ন সঁজুলি দেখুৱাইছে। এয়া বাদ্যযন্ত্ৰ, ঢোল, হাতী ধৰা বিভিন্ন অস্ত্ৰ শস্ত্ৰ। এয়া হ'ল পৰম্পৰাগত বাদ্যযন্ত্ৰ। এয়া হ'ল উৰল, চাউল খুন্দা। এয়া চালনী, ডলা, বাঁহেৰে নিৰ্মাণ কৰা মুখা, নাঙল যুঁৱলি। এয়া হ'ল লণ্ডন ব্ৰিজৰ এক আৰ্হি, টাইটানিক জাহাজখন, বিভিন্ন ভাস্কৰ্য। এয়া হ'ল ময়ূৰ ৰথ, লগতে কামাখ্যা মন্দিৰৰ এক আৰ্হি। ফ্ৰেণ্ডছ, এতিয়া আমি আহিলোঁ চানডুবি বিলখনলৈ। এয়া চাওক, চানডুবি বিলৰ দৃশ্য। ইয়াত নাৱত উঠিব পাৰে। আমি উঠা নাছিলোঁ আচলতে, গতিকে দামটো সোধা নহ'ল, পাৰ পাৰ্চন কিমানকৈ লয়। এয়া চাওক, সুন্দৰ দৃশ্য। ওপৰৰ পৰা দেখাইছোঁ, এটা টাৱাৰ আছে, টাৱাৰটোৰ ওপৰত উঠি লৈ তলৰ দৃশ্য আপোনালোকে চাওক কিমান মানুহ হৈছে জানুৱাৰীৰ প্ৰথমটো দিনটোত। এইদৰেই আমি 2024 চনৰ প্ৰথমটো দিন উপভোগ কৰিলোঁ। আশা কৰিলোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে, লগতে আপোনালোকৰো অহা 2024 বৰ্ষটি যাতে ভালে কুশলে পাৰ হয় তাৰ বাবে শুভেচ্ছা জনালোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।